মুঠতে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে চিকিৎসকক নিজ বাসগৃহতে হত্যা কৰাৰ অপচেষ্টা ঘৰৰ চোতালতে নিৰ্মমভাৱে প্ৰহাৰ দুই যুৱকৰ আৰু গুৰুতৰভাৱে আহত চিকিৎসকজন হিতাৰ্থ হত্যা বুলি জানিব পৰা গৈছে আৰু দেৱৰাজ বৰগোহাঁই নামৰ এজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু ঘটনাৰ সন্দৰ্ভত আৰক্ষী থানাত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে আৰু আহত যুৱকজনক ইতিমধ্যে হস্পিটেলত ভৰ্তি কৰোৱা হয় চিঞৰিলে গীতাৰ্থ গীতাৰ্থ বুলি মই দৰ্জাখন খুলি চালোঁ যে তোমালোক কোন কোন হয় নহয় মই আমি গীতাৰ্থৰ লগৰ গতিকে অকণমান লগ কৰিবলৈ বিচাৰিছোঁ গতিকে কাইণ্ডলি আপুনি পঠিয়াই দিয়কচোন মই ক'লোঁ আহা বহাহি লগৰ যেতিয়া ঘৰত বহা নহয় নহয় আংকুল ঘৰত নবহিলে হ'ব আমি মই ইয়াতে আছোঁ এজন তেতিয়া এজন সোমাইছে দেই ইয়াতে আছোঁ মই ল'ৰাটোক ক'লোঁ যে ৰিকি তোমাৰ লগৰ আহিছে তুমি যোৱা কোন আহিছে কথা বতৰা পাতা ওলাই যোৱাৰ পিছত মই ভিতৰলৈ সোমাই গ'লোঁ ভিতৰ সোমোৱাৰ পিছত মই তাৰপিছত অলপ সময়ত মই তেওঁ যেতিয়াই ওলাই যায় যিকোনো মুহূৰ্তত দুই তিনি মিনিট